বন্ধুসকল, বৰ্তমান সময়ত ইউটিউব, ফেচবুক আদিত AI ভিডিঅ' অৰ্থাৎ আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ ভিডিঅ' নিশ্চয় দেখিছে। আজি এই ভিডিঅ'টিৰ জৰিয়তে আলোচনা কৰিম AI ভিডিঅ' কেনেকৈ বনাব পাৰি। তাৰ আগতে এই ভিডিঅ' ক্লিপটো চাই লওক। मुझे उद्धाव ने बनाया, मैं कोई रियल इंसान नहीं हूं। उद्धाव ने कैसे बनाया इस वीडियो में सिखाएंगे। কেনেকৈ এনেকুৱা ধৰণৰ AI ভিডিঅ' বনাব পাৰি ষ্টেপ ষ্টেপ চাই যাওক। আজি আপোনালোকক দেখাম যে ফ্ৰীতে কেনেকৈ AI ভিডিঅ' বনাব পাৰি। বৰ্তমান সময়ত ষ্টুডিঅ' DIDৰ জৰিয়তে ফ্ৰীতে বনাব পৰা অপশ্যনটো হাতি গৈছে, অৰ্থাৎ নোহোৱা হৈছে। এতিয়া আপোনালোকক ফ্ৰীতে কেনেকৈ বনাব পাৰি এই ভিডিঅ'টিৰ জৰিয়তে আলোচনা কৰিম। নমস্কাৰ, স্বাগতম জনাইছো। এই ভিডিঅ'টিৰ জৰিয়তে জনাম যে কেনেকৈ AI ভিডিঅ' বনাব পাৰি। ভিডিঅ'টি স্কিপ নকৰাকৈ গোটেই চাই থাকিব। তাৰ বাবে প্ৰথমতে গুগলত আহি HEYGEN অৰ্থাৎ হাইজেন লিখি চাৰ্চ কৰি দিয়ক। তাৰপিছত হাইজেনৰ AI ভিডিঅ' টুলছত ক্লিক কৰি দিয়ক। তাৰপিছত এটা নতুন পেজ খোলা যাব। তাৰপিছত ছাইডৰ 3 ডটত ক্লিক কৰি ডেস্কটপ ছাইড কৰি লওক। তাৰপিছত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোলা যাব। তাৰপিছত সাইন ইনত ক্লিক কৰি দিম। সাইন ইনত ক্লিক কৰি আপোনাৰ ইমেইলৰ জৰিয়তে অৰ্থাৎ জিমেইলৰ জৰিয়তে আপুনি ইয়াতে সাইন ইন হ'ব পাৰিব। সাইন ইনৰ কাৰণে ইয়াতে গুগলত ক্লিক কৰি দিছোঁ। গুগলত ক্লিক কৰি আপোনাৰ ইমেইল ID যিটো আপুনি দিব বিচাৰে সেইটোত ক্লিক কৰি সাইন ইন হৈ ল'ব পাৰিব। তাৰপিছত কনফাৰ্মত ক্লিক কৰি দিব। তাৰপিছত হাইজিনৰ এইটো পেজ খোলা যাব। তাৰপিছত ক্ৰিয়েট ভিডিঅ'ত ক্লিক কৰি দিয়ক। ক্ৰিয়েট ভিডিঅ'ত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপুনি লেণ্ডস্কেপ ইয়াৰ পৰ্ট্ৰেট কৰি ল'ব পাৰিব আপুনি যিটো বিচাৰে। তাৰপিছত ইয়াতে বহুতকেইটা অৱতাৰ পাব। নিজৰ পচন্দ অনুযায়ী এটা অৱতাৰ চিলেক্ট কৰি ল'ব। তাৰপিছত দুটা অপশ্যন দেখিবলৈ পাব। ইয়াতে স্ক্ৰিপ্ট লিখিব পাৰিব, নহ'লে অডিঅ' স্ক্ৰিপ্ট কৰিব পাৰিব। মই আগতে এটা স্ক্ৰিপ্ট বনাই ৰাখিছোঁ, সেই অডিঅ' স্ক্ৰিপ্টটো ইয়াতে দেখাবৰ বাবে আপলোড দি দিছোঁ। স্ক্ৰিপ্টটো বনাবলৈ হ'লে 11 লেবত যায়ো আপুনি বনাব পাৰিব। অডিঅ'টো আপলোড দিয়াৰ পিছত অলপ সময় ৱেইট কৰিব লাগিব। অলপ সময় ৱেইট কৰাৰ পিছত আপোনাৰ ভিডিঅ'টো ৰেডি হৈ যাব। তাৰপিছত যিটো অৱতাৰ চিলেকশ্যন কৰিছিল সেই অৱতাৰটো ইয়াতে দেখিবলৈ পাব। তাৰপিছত ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ভিডিঅ'টো ছেভ হৈ যাব। অলপ সময় ৰখাৰ পিছত ভিডিঅ'টো ৰেডি হৈ যাব। তাৰপিছত ভিডিঅ'টোৰ ৰাইট ছাইডে দেখিবলৈ পাব ডাউনলোডৰ অপশ্যন দেখিব। সেই ডাউনলোডৰ অপশ্যনত ক্লিক কৰি দিব। আপুনি ভিডিঅ' নিজৰ কোৱালিটি অনুযায়ী যিটো কোৱালিটি ডাউনলোড কৰিব বিচাৰে সেই কোৱালিটিত ক্লিক কৰি দি ভিডিঅ'টো ডাউনলোড কৰি ল'ব পাৰিব। ভিডিঅ'টি কেনেকুৱা লাগিল কমেণ্ট ছেকশ্যনত যাই জনাব। ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে ধন্যবাদ থাকিল।